হয় শিবসাগর চহৰত বিগত কিছুদিনৰ পৰা ই ৰিক্সা চালকসকলৰ মাজতে কিছু দুটা ফৈদৰ সৃষ্টি হৈছে আৰু প্ৰতিবাদমুখৰ হৈ পৰিছে। বিশেষকৈ এটা ফৈদে শিবসাগৰ পৌৰসভাক কঠোৰভাৱে সমালোচনা কৰিছে আৰু পৌৰসভাৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে, প্ৰতিবাদ সাব্যস্ত কৰিছে, আৰু এটা ফৈদে শিবসাগৰ পৌৰসভাৰ প্ৰতি সমৰ্থন জনাইছে। মই দেখুৱাইছোঁ বৰ্তমান ইয়াত শিবসাগৰৰ যি কালীপ্ৰসাদ মেমৰিয়েল হল আছে, এই মেমৰিয়েল হলত প্ৰায় সহস্ৰাধিক ই ৰিক্সা চালকে ইয়াত ধৰ্ণা দিয়া পৰিলক্ষিত হৈছে আৰু তেওঁলোকৰ ধৰ্ণা দিয়াৰ কাৰণ হ'ল যে শিবসাগৰ পৌৰসভাই শিবসাগৰ চহৰখন যিহেতু যথেষ্ট সৰু, সেয়ে চহৰখনত মাত্ৰ 1000মান ই ৰিক্সা চলাবলৈহে ইয়াত অনুমতি দিব বুলি সদৰি কৰিছে। কিন্তু শিবসাগৰ চহৰখনত বৰ্তমান 7000ৰো অধিক ই ৰিক্সা আছে, যাৰ বাবে ব্যাপক যানজট তথা সমস্যাৰ সৃষ্টি হৈ আহিছে আৰু বৰ্তমান পৌৰসভা এনে সিদ্ধান্তত ক্ষুণ্ণ হৈ প্ৰতিবাদ সাব্যস্ত কৰিছে এইসকলে। ইয়াৰ মাজতে শৃংখল চলিহাৰ পৰা বাইট ল'বলৈ চেষ্টা কৰিম। শৃংখল চলিহা আছে, আপোনালোকৰ মূল দাবী কি? দাবী মানে অসমত নাভুত নাচুত এটা ঘটনা হৈছে, দ্বিতীয় অফিচৰ টেক্স শিৱসাগৰ মিউনিচিপালিটি বৰ্ডে লৈছে। এতিয়া দ্বিতীয় অফিচৰ টেক্স শিৱসাগৰ মিউনিচিপালিটি বৰ্ডক লোৱাৰ অধিকাৰ কোনে দিলে, কোনখন সংবিধানে দিলে আমাক, তাক লৈ প্ৰশ্ন আছে। আমাৰ দ্বিতীয় প্ৰশ্ন আছে, মিউনিচিপালিটি বৰ্ডে ফিটনেছ চাৰ্টিফিকেট কেনেকৈ দিব পাৰিলে? আৰু যিখিনি মানুহৰ ফিটনেছ আছে, ইঞ্চুৰেঞ্চ আছে, ৰেজিষ্ট্ৰেশ্যন আছে, সেই মানুহখিনিক মিউনিচিপালিটি বৰ্ডে অন্যায়ভাৱে তেওঁলোকক গাড়ীকেইখন চলাবলৈ দিয়া নাই, তাৰ বিৰুদ্ধে আমি একত্ৰিত হৈছোঁ। ইয়াত শিৱসাগৰ সমূহ খিৰণ দিয়া মানুহ আছে, আপোনালোকে দেখুৱাব এই জ্যেষ্ঠ মানুহজনে, এই জ্যেষ্ঠ মানুহজনে এই বয়সত কি কৰি খাব? আজি বেটেৰী ৰিক্সা ইয়াত লোৱা 80% বেটেৰী ৰিক্সা ইনষ্টলমেণ্টত লৈছে, ইনষ্টলমেণ্ট মাৰি এওঁলোকে ঘৰ চলাইছে। এতিয়া এই মানুহখিনিৰ ওপৰত শিৱসাগৰ মিউনিচিপেলিটি বৰ্ডৰ মগজত, মস্তিষ্কৰ উৰ্বৰতা নথকা চেয়াৰমেনে কিবা এটা সিদ্ধান্ত দিব আৰু চেয়াৰমেনৰ সিদ্ধান্ত আমি মানি ল'ম, এনেকুৱা কথা নহ'ব। নহ'ব। প্ৰশ্ন হ'ল শিৱসাগৰ পৌৰসভাই কেইটামান যুক্তি দেখুৱাইছে, সেই যুক্তিকেইটা হ'ল শিৱসাগৰ চহৰখন অতি সৰু চহৰ বুলি কৈছে তেওঁলোকে, ইয়াত 1000তকৈ বেছি ই ৰিক্সা চলাবলৈ দিলে যানজট হয় বুলি এটা তেওঁলোকে যুক্তি দেখাইছে। শিৱসাগৰ চহৰত প্ৰায় 7000মান ই ৰিক্সা আছে। দ্বিতীয় তেওঁলোকে যুক্তি দেখাইছে যে যিসকল ই ৰিক্সা চালক আছে, অধিকাংশ চালকৰে তেওঁলোকৰ যাৱতীয় যি নথি পত্ৰ থাকিব লাগে, উদাহৰণস্বৰূপে লাইচেঞ্চ নাই বুলি তেওঁলোকে সদৰি কৰিছে। তেওঁলোকে যুক্তি দেখাইছে যে এখন মাত্ৰ এজন আৰোহীয়ে চলাই যোৱা এখন, যদিহে স্কুটি চলাই যাবলৈ হয়, স্কুটি চলাই যাবলৈও তেওঁলোকক প্ৰয়োজন হয় এখন ড্ৰাইভিং লাইচেঞ্চ। কিন্তু অধিকাংশ ই ৰিক্সা চালকৰ যদিও যাত্ৰী কঢ়িয়াই নিয়ে, তেওঁলোকৰ লাইচেঞ্চ নাই বুলি তেওঁলোকে এটা যুক্তি দেখাইছে। আৰু যি পৌৰসভাই যিবিলাক পাৰ্মিট দিছিলে, তাৰে কিছুমানৰ আচলতে তেওঁলোকে নথি পত্ৰ পৰীক্ষা কৰি বহু ই ৰিক্সাৰ ফিটনেছৰ ম্যাদ উকলি যোৱা বুলি যুক্তি দৰ্শাইছে। গতিকে এই যুক্তিসমূহ আচলতে শৃংখল চলিহাই যি যুক্তি দেখাইছে, সেয়াও আচলতে সম্পূৰ্ণ অগ্ৰাহ্য কৰিবলগীয়া যুক্তি নহয়। আৰু পৌৰসভাই যি যুক্তি প্ৰদৰ্শন কৰিছে এই সন্দৰ্ভত কি ক'ব? পৌৰসভাই কিছুমান নাভুত নাচুত কথা কৈছে, এইবোৰ কথা আমি মানি নলওঁ। এতিয়া ইয়াত যিমান বেটেৰী ৰিক্সা আছে, ই ৰিক্সা আছে, প্ৰত্যেকৰে ফিটনেছ আছে, লাইচেঞ্চ আছে, ইঞ্চুৰেঞ্চ আছে, ৰেজিষ্ট্ৰেশ্যন আছে। ৰেজিষ্ট্ৰেশ্যন কৰিছে দ্বিতীয় অফিচত আৰু সেইটো গেৰেণ্টি আমি লৈছোঁ যে আছে। আমি যেতিয়া আন্দোলন কৰিবলৈ আহোঁ, আমি সকলো নথি পত্ৰ চাইহে আন্দোলন কৰিব আহোঁ। আৰু এতিয়া কথাটো হৈছে কি, যিসকলৰ নাই ফিটনেছ, সেইসকলক শিৱসাগৰ মিউনিচিপালিটি বৰ্ডে ফিটনেছ দিব পাৰিনে? আমাৰ প্ৰশ্ন আছে, মিউনিচিপালিটি বৰ্ড দ্বিতীয় অফিচ নি নহয়? এতিয়া কথাটো হৈছে মিউনিচিপালিটি বৰ্ডৰ হাতত একো যুক্তি নাই, ইহঁতে অকল তাত বহি আছে, পইচা খাবলৈ বহি আছে। পইচা খোৱাৰ বাদে সিহঁতৰ একো নাই, অকল পইচা খোৱাৰ ধান্দা।
শৃঙ্খল চলিহা প্রতিনিধিত্ব করেছে শিবসাগরের যখন রিক্সা চালকে প্রতিবাদ সাব্যস্ত করেছে হয়ে যুক্তি প্রদর্শন করেছে আর আসলতে ইয়াত যময়েরপা রিক্সা ইয়াত চলাচল করবলে আরম্ভ করেছিল শিবসাগর শহরত তেতিয়ারপা কিন্তু শিবসাগর পৌরসভা আর শিবসাগর জেলা পরিবহন বিষয়া কার্যালয়ে বিশেষ কোনো সমন্বয় নরখাক আসলতে এক প্রকারের ময় মতালিয়ে বিভিন্ন সময় অনুজ্ঞাপত্র দিছে হয়তো সমন্বয় রখা নাই পৌরসভায় আসলতে যধরণের দায়িত্ব সেই সময় সুচারুরূপে পালন করব লাগিছিলে সেই সময় হয়তো সুচারুরূপে দায়িত্ব পালন করা নাই বা জেলা পরিবহন বিষয়া যধরণে পৌরসভার সঙ্গে যোগাযোগ করে ইয়াত চলাচল করবলে দিব লাগিছিলে আরম্ভণিতে যধরণে রিক্সা আসলতে ক্রয় করার ক্ষেত্রে যধরণের নীতি নিয়ম বান্ধি দিব লাগিছিলে হয়তো দিয়া নহল যার বাবে বর্তমান এনে ধরনের অনাহত পরিবেশের সৃষ্টি হয়েছে কারণ এতিয়া ইতিমধ্যেই লাখ লাখ টাকা ব্যয় করে খরচ করে রিক্সা বহুতে ক্রয় করলে বহুতে লোন লৈ ঋণ লৈ রিক্সা ক্রয় করে চলাচলের ওলাই আহিলে এনে পরিস্থিতি আসলতে কি আসলতে সিদ্ধান্ত লব যেহেতু দুবেলা দুমুঠি খাবর পেটর গামোচা মারি ওলাই আহিছে গতি এনে ধরনে যদিহে হঠাৎ বন্ধ করে দিয়া হয় পিছত কি করে খাব সেয়াও একটা ডাঙর প্রশ্ন এই জটিল যে প্রশ্ন এই প্রশ্নর সমিধান কি হব সেয়া আসলতে প্রশাসনে ভালদরে বিবেচনা করা উচিত সকল পক্ষ মিলি কারণ এনে ধরনের পরিবেশে যদিহে এনে ধরনের প্রতিবাদ হয়ে থাকে বা অনাহত পরিস্থিতি হয়তো ইয়াতকৈও বেশি সৃষ্টি হব পারে এয়া সমিধান কি দিব প্রশাসনে সেয়া সোনকালেই হয়তো বিবেচনা করাটো সকল সচেতন রাইজেই বিচারিব ইন্স্যুরেন্স ফিটনেস লাইসেন্স সব কাগজ পত্র হঠাৎ শিবসাগর ইমান বেশি নাই রাখা আমি কইছো যে চলিব দিব লাগে আর নতুন বন্ধ করি যে যান জট বিক্রি হয়েছে আর বাড়ি নালে কিন্তু যেখানে আমার থলুয়া মানুষ আছে আর যেখানে কহিয়া গল মানুষ আছে আপনাদের আমি আশা রাখিছো আপনি একটা ডিসিশন দিয়ে যাব আপনি ডিসিশন দিয়ে যুবক আপনি একটা ডিসিশন দিয়ে যাব যে যেতে আমি আশা রাখিছো আপনি একটা ডিসিশন দিয়ে যাব আপনি ডিসিশন দিয়ে যুবক আপনি একটা ডিসিশন দিয়ে যেতে উঠি যাও।